नमस्कार बंधु सकल पलक ज्योति मिक्स यूट्यूब चेनेल पुनर्बार सकलोके स्वागतम जानाइछो। बंधु सकल सकले मनत एटाई चिंता एतिया जी सकल छात्र छात्री तेउलुपर मनत एटाई एतिया केवल कथा स्कूल कलेज समूह केतियार परा खुला हबो। किंतु बंधु सकल जिहेतु कोरोना पेसेंट अहोमत एतियाव बाहि आसे 1 लाख घर अतिक्रम करिसे हे तारु भय आसे जे स्कूल कलेज कम खुलिले जानुसा इजनर पर खिजनर लगालै संक्रमण होय कोरोना भाइरस आरो बिद्धि होबो पारे आरो छात्र छात्री सकलो खै कोरोना भाइरसत आक्रांत होबो पारे हे 1 सेप्टेम्बर तारिखे स्कूल कलेज कम खुला কথা আছিল যদিও ইয়ার নিশ্চয়তা প্রকাশ কৰিব নোৱাইলে ৰাজ্য চৰকাৰ বা কেন্দ্ৰীয় চৰকাৰ ফালৰ পৰা কিয়নো 1 তাৰিখে এটা খোলা নহয় স্কুল কলেজ সমূহ তথাপিতো 15 তাৰিখৰ পৰা ছেপ্টেম্বৰ 15 তাৰিখৰ পৰা কম বেছি পৰ্যায়ে ক্ৰমান্বয়ে স্কুল কলেজ সমূহ খোলাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে সেই কথা হিমন্ত বিশ্ব শর্মা ডাঙৰিয়াই ঘোষণা কৰে সেইহে আজি সকলো কথা আমাৰ ভিডিঅটো জৰিয়তে আপোনালোকক জানিব পাৰিব কেনেদৰে ছাত্ৰ ছাত্ৰীসকলে নিয়ম শৃংখলা মানি স্কুললৈ যাব লাগিব বা কোনখিনি ক্লাছ কৰিব এতিয়া বা কেনেদৰে ক্লাছসমূহ কৰা হ'ব যাতে কৰোনা ভাইৰাছে সেই ছাত্ৰ ছাত্ৰীসকলক বা শিক্ষক শিক্ষয়িত্ৰীসকলক আক্ৰমণ কৰিব নোৱাৰে বা কৰোনা ভাইৰাছ কোভিড-19 দেহত বিয়পিব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি কিছুমান নিয়ম বান্ধি দিছে বা কিছুমান নিৰ্দেশনা দিছে সেই নিৰ্দেশনা মতে স্কুল কলেজসমূহ খুলিব লাগিব বা এই স্কুল কলেজসমূহ কেতিয়াৰ পৰা নিয়মিতভাৱে সকলো ক্লাছ কৰিব সকলো কথা আজি আমাৰ ভিডিঅ'তে আপোনালোকে জানিব পাৰিব। সো ভিডিঅ'টো চাই থাকক যদি ভাল পায় প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু সকলো বন্ধু বান্ধৱলৈ শ্বেয়াৰ কৰি দিব সকলো ছাত্ৰ ছাত্ৰীয়ে জানিব পাৰে যাতে সকলো কথা বন্ধুসকল আমাৰ চেনেলটো যদি আপুনি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব। সো আহকচোন জানি লওক সকলো কথা। বন্ধুসকল ইয়াতে উল্লেখ কৰিছে যে 1 ছেপ্টেম্বৰৰ পৰা 15 ছেপ্টেম্বৰলৈ সকলো শিক্ষানুষ্ঠানত চলিব চেনিটাইজেশ্যন। হয় বন্ধুসকল ছেপ্টেম্বৰ 1 তাৰিখৰ পৰা 15 তাৰিখলৈকে সকলো শিক্ষানুষ্ঠান স্কুল কলেজ সকলোতে চেনিটাইজেশ্যন কৰিব। তাৰপিছত বন্ধুসকল বিদ্যালয় শিক্ষক কৰ্মচাৰীসকলে ল'ব লাগিব এই কামৰ নেতৃত্ব। বন্ধুসকল বিদ্যালয় যিসকল কৰ্মচাৰী আছে বন্ধুসকল যিসকল শিক্ষক শিক্ষয়িত্ৰী আছে সেইসকলে এই চেনিটাইজেশ্যন কৰা কামটোৰ নেতৃত্ব ল'ব লাগিব। 15 ছেপ্টেম্বৰৰ পৰা পৰীক্ষামূলকভাৱে ৰাজ্যৰ শিক্ষানুষ্ঠানৰ কিছু শ্ৰেণী খোলাৰ সিদ্ধান্ত। হয় বন্ধুসকল 15 ছেপ্টেম্বৰৰ পৰা পৰীক্ষামূলকভাৱে কিছুমান শ্ৰেণী খোলাৰ কথা ঘোষণা কৰে আৰু কয় যে প্ৰাথমিক পৰ্যায়ৰ প্ৰতি 7 দিনৰ মূৰত মিড ডে মিলৰ চাউল সংগ্ৰহ কৰিবলৈ অহাৰ সময়ত শিক্ষাৰ্থীক শিক্ষাৰ বুজ ল'ব শিক্ষকসকলে। হয় বন্ধুসকল যিখিনি মিড ডে মিলৰ চাউল দাইল আছে বন্ধুসকল সেইখিনি প্ৰতি 7 দিনৰ মূৰে মূৰে ছাত্ৰ ছাত্ৰীসকলক বিতৰণ কৰিব আৰু সেইদিনাই শিক্ষকসকলে ছাত্ৰ ছাত্ৰীসকলক কিছু শিক্ষাৰ বুজ ল'ব পাৰিব। তাৰপিছতে কয় যে প্ৰশ্ন কাকত যাতে কিছু কাম পৰীক্ষাৰ্থীসকলক শিক্ষকসকলে দিব পাৰিব বন্ধুসকল আৰু তেওঁ কয় যে কিছুমান প্ৰশ্ন তেওঁলোকক ঘৰত কৰিব পাৰে যিখিনি হোমৱৰ্ক সেই হোমৱৰ্কখিনি শিক্ষকসকলে তেওঁলোকক দিব পাৰিব। আনফালে দ্বাদশ শ্ৰেণী আৰু ডিগ্ৰী চূড়ান্ত বৰ্ষৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে শিক্ষানুষ্ঠান খোলাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। হয় বন্ধুসকল আৰু দ্বাদশ শ্ৰেণী আৰু যিখিনি ডিগ্ৰী চূড়ান্ত বৰ্ষৰ লাষ্ট ইয়াৰ চাৰি ষ্টুডেণ্ট আছে তেওঁলোকৰ শিক্ষানুষ্ঠানসমূহ খোলাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। অনানুষ্ঠানিকভাৱে খুলিব এই শ্ৰেণীসমূহ দলীয়ভাৱে 4-5 গৰাকীকৈ শিক্ষাৰ্থীয়ে শিক্ষকৰ পৰা শিক্ষাগত কথা আলোচনা কৰিব। হয় বন্ধুসকল এটা দলত 4-5 গৰাকীকৈ শিক্ষাৰ্থীয়ে শিক্ষকৰ পৰা শিক্ষাগত কথা আলোচনা কৰিব পাৰিব বুলি তেওঁ কালি ঘোষণা কৰে। তাৰ পাছত কয় যে 15 ছেপ্টেম্বৰৰ পৰা 30 ছেপ্টেম্বৰলৈ পৰীক্ষামূলকভাৱে এই ব্যৱস্থাৰে শিক্ষাদানৰ সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰে। হয় বন্ধুসকল যিটো দ্বাদশ শ্ৰেণী আৰু ডিগ্ৰীৰ ষ্টুডেণ্টখিনিৰ ক্লাছ কৰাৰ কথা কৈছে এটাই দলত 4-5 জনকৈ শিক্ষাৰ্থীক লৈ তেনেদৰে এইটো 15 ছেপ্টেম্বৰৰ পৰা 30 ছেপ্টেম্বৰলৈকে তেনেদৰে কৰাৰ কথা ঘোষণা কৰিছে আৰু 1 অক্টোবৰ 1 তাৰিখৰ পৰা বেলেগ ব্যৱস্থাৰে কৰিব বুলি তেওঁ কালি মন্ত্ৰী ডাঙৰীয়ে ঘোষণা কৰে। তাৰপিছত কয় যে এতিয়াৰ পৰা শিক্ষকসকলে অনলাইন ক্লাছ শিক্ষানুষ্ঠানৰ পৰা কৰিব লাগিব। হয় বন্ধুসকল যিটো এতিয়া অনলাইন ক্লাছ চলি আছে সেই অনলাইন ক্লাছসমূহ শিক্ষকসকলে ঘৰৰ পৰাই চলাই আছিল কিন্তু এতিয়াৰ পৰা সেই অনলাইন ক্লাছসমূহ কলেজ বা স্কুললৈ আহি পেলাই তেওঁলোকে স্কুলৰ পৰা বা কলেজৰ পৰাই ক্লাছসমূহ কৰিব লাগিব।
বন্ধুসকল এইখিনি ইনফৰমেশ্যন আছিলে আপোনালোকক দিবলৈ বন্ধুসকল, এইখিনি সেয়েহে আমি এই ভিডিঅ'টো বস্তুটোকে আপোনালোকক সেইখিনি ইনফৰমেশ্যন দি দিলোঁ। আপোনালোকে হয়তো কিছু কথা জানিব পাৰিলে। চ' ভিডিঅ'টো যদি চাই ভাল পালে প্লিজ লাইক এটা কৰি দিব আৰু কমেণ্ট কৰি জনাব। আপোনালোকে কিবা যদি প্ৰশ্ন সুধিব লগা থাকিলে কমেণ্টত গৈ সুধিব পাৰিব আৰু নিশ্চয় সকলো প্ৰশ্ন আপোনালোকে উত্তৰ পাব। বন্ধুসকল আপোনালোকৰ এটা সৰু ৰিকুৱেষ্ট, যদি আমাৰ চেনেলটো আপোনালোকে এতিয়াও ছাবস্ক্রাইব কৰা নাই প্লিজ ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব। বন্ধুসকল যেতিয়া আমি ভিডিঅ'সমূহ আপলোড দিওঁ তেতিয়া আপুনি সেই যদি অল অপশ্যনটো বাছি লয় তেতিয়া আপোনালোকে ফাৰ্ষ্ট ন'টিফিকেশ্যনটো লাভ কৰিব আৰু আপুনি লগালগ ভিডিঅ'সমূহ চাব পাৰিব আৰু সকলো কথা আপুনি সোনকালে জানিব পাৰিব। সেয়েহে ছাবস্ক্রাইব কৰি পেলাই অল অপশ্যনটো বাছি ল'ব। বন্ধুসকল তেতিয়া পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ। থেংক ইউ।